জাগৃতি গুড ইভিনিং তুমি কেতিয়া পৰা স্কুটি চলাইছা এসপ্তাহমান হ'ল তুমি কোন ক্লাছত পঢ়া ক্লাছ 7 ক্লাছ 7ত পঢ়া স্কুটি চলাব জানা ভন্টিক লগত লৈ যোৱানি যা ওচৰলৈকে যোৱা না চলাই দেখুৱাচোন কেনেকৈ চলাব লাগে দেখুৱা মোক থেংক ইউ আমাক চলাই দেখুৱাৰ বাবে সদায় হেলমেট পিন্ধি চলাবা দেই বাহিৰলৈ গ'লে আজি বাৰু এনেই আমাক দেখুৱালা সদায় হেলমেট পিন্ধি চলাবা তোমাৰ নামটো এবাৰ কৈ দিয়া নমস্কাৰ মোৰ নাম শ্ৰীমতী জাগৃতি মৰাণ কোন ক্লাছত পঢ়া ক্লাছ 7 ক্লাছ 7 থেংক ইউ ৱেলকাম